মৰাণত আজি 51 জনৰ দেহত কোভিড পজিটিভ। ডিব্ৰুগড় জিলাৰ খোৱাং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত বিভিন্ন স্বাস্থ্য আৰু উপস্বাস্থ্য কেন্দ্ৰত আজিৰ দিনটোতে 35 জন লোকৰ দেহত কোভিড পজিটিভ পোৱা গৈছে। খোৱাং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত আজিলৈকে মুঠ 508গৰাকীলৈ কোভিড ৰোগী বৃদ্ধি পালে। ইফালে চৰাইদেউ জিলাৰ পাটচাকু প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ মাহমৰা ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত এলেকাত আজি 16 জন লোকৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে। সৰ্বমুঠ 92 জন লোকৰ দেহত কোভিড পজিটিভ ধৰা পৰে। চিকিৎসকসকলে জানিবলৈ দিয়া মতে আক্ৰান্ত প্ৰায় সকলোকে হোম আইচলেচনত ৰখা হৈছে। 2খন জিলাৰ অন্তৰ্গত বৃহত্তৰ মৰাণ অঞ্চলত সৰ্বমুঠ 601জন লোক কোভিডত আক্ৰান্ত হৈছে। আজিৰ দিনটোত আক্ৰান্ত হোৱা কোভিড ৰোগী হৈছে মৰাণ মিলনপুৰৰ তপন দিহিঙীয়া, হালধিবাৰী কোঁৱৰ গাঁৱৰ ববিতা বিন, অকণমান বিন, ঋতিকা বিন, তিলৈ গ্ৰাম্য বজাৰৰ ৰাজীৱ দিহিঙীয়া, তিলৈবাৰী নেপালী গাঁৱৰ ৰিংকী মোহন, দুলুমণি বৰুৱা, কয়লাগৰাৰ সোণালী চৌহান, 2নং মাধকলীৰ ৰীমা বেৰিয়া, গছপুৰীয়া চুতীয়া গাঁৱৰ বিনন্দ চুতীয়া, খোৱাং টি ষ্টেটৰ কুন্তি কালান্দি, অমৰ কলিতা, সুন্দৰ তামাং মণিপথাৰৰ, চৰকফলা গোহাঁই গাঁৱৰ প্ৰফুল্ল বুঢ়াগোহাঁই, বিতুপন বুঢ়াগোহাঁই, ঘুগুলনি নেপালী গাঁৱৰ নিত্ৰাপ্ৰসাদ উপাধ্যায়, নৱৰাজ শৰ্মা, পথালিবাম দিহিঙীয়া গাঁৱৰ ঝৰ্ণা দিহিঙীয়া, 1নং চকলীয়াৰ দীপাঞ্জলি ঘাটোৱাৰ, পথালিবাম দিহিঙীয়া গাঁৱৰ লক্ষীমা দিহিঙীয়া, 1নং চকলীয়াৰ মহেশ ঘাটোৱাৰ, মৰাণ খটখটিৰ দেবেন কৰ্মকাৰ, চিৰাজ কৰ্মকাৰ, মৰাণ লাচিত নগৰৰ ইমদাদুল হোক, চেপন বজাৰৰ সুন্দৰী প্ৰভা মোহন, ডুমৰ দলঙৰ ভাগ্যৱতী চুতীয়া, 2নং দিহিঙীয়া গাঁৱৰ নিত্যানন্দ আহোম, চাউলকুৰা গাঁৱৰ ৰুমি গগৈ, ৰশ্মি গগৈ, মৰাণ বকুলনী প্ৰতাপ ভুজেল, খোৱাং কাৱৈমাৰী হিতেশ্বৰ কলিতা, মৰাণ এল আই চি অফিচৰ দিগন্ত গগৈ, তীখেশ্বৰ দাস, 1নং দিখাৰীৰ তিলু গগৈ, পৰাগ গগৈ, মৰাণ বটামৰাৰ ঋতুৰাজ দত্ত, অৰিজিৎ দত্ত, তৰালী দত্ত, অহিৰণ দত্ত আৰু কৰ্মা পটাও, মৰাণ শান্তিপুৰৰ মনদীপ শৰ্মা, উপাসনা বৰা শৰ্মা, পূজা শৰ্মা, জাগৃতি গোৱালা, বীৰেণ গোৱালা আৰু মৰাণ উখাপুৰৰ প্ৰিয়া আৰন্ধৰা।